আছো গুৱাহাটীত। ইয়াৰ আগৰ ভিডিঅ'টো চাইছো যদি গমেই পাইছে গুৱাহাটীত আছো। আৰু ৰেবত এই জেগাটোৰ নাম কি কয়, হা, অ' সৰু মটৰীয়া, ডাউন টাউন সৰু মটৰীয়া ইয়াত আছে। ৰেবতৰ মানে ৰেবতে লগৰ এজনৰ ৰুমত আছিলে। আৰু ভাল খবৰ আছে ৰেবতৰ ফালৰ পৰা, কণ্টেক্ট পাছতে জনাম। তাৰ আগতে মানে আমি এতিয়া বজাৰ কৰিব গৈ আছো। কি আনিম ৰেবত, কি আনিম আনিম আৰু মানে মুঠতে বজাৰ কৰিব গৈ আছো এতিয়া আমি। আজি ৰেবতে বোলে আমাক গাহৰি মাংস খুৱায়, কিন্তু গাহৰি মাংস বা ক'ত পায় এতিয়া নাজানো নহয়, সেইকাৰণে মানে বিচাৰি বিচাৰি গৈ আছো। ই জানে, ই লৈ গৈ আছে। মইতো বাৰু নতুন মানুহ এইটো জেগাত, এতিয়া কেইদিনমান থাকিলে গম পাই যাম ক'ত পায় কি কি পায়। এতিয়া বৰ্তমান গৈ আছো আমি, কি আছিলে, বৰবাৰী নেকি ন জেগাটোৰ নাম, বৰবাৰী ফালে গৈ আছো। ফাইনেলি পাই গ'লো এইফালে, বাবুজ গাহৰি দোকান, মানে ইংলিছত লিখা আছে বাবু পৰ্ক শ্বপ। গাহৰি মাংস লৈ আনিলোঁ, আৰু লৈ আনি এতিয়া মানে আমি ভাত চব্জি বনাব লৈছোঁ। আৰু বৰ্তমান আছোঁ মই মানে এই ৰেবতে, এই ৰুমটোতে থাকিছিলে, এতিয়া বৰ্তমান মানে ৰুমটোৰ পাকঘৰত আছোঁ। আৰু মই থাকোঁ মানে, মোক বহুতে কমেণ্ট কৰিছে এই কুকাৰ এইফালে ভাত বহাই থৈছে, কুকাৰটো হুইচেল মাৰি আছে, অলপ সময় ৰৈ দিব কুকাৰটো হুইচেল মৰালৈকে। মানে মই থাকোঁ হেঙৰাবাৰী, আৰু ৰেবতে থাকে ইয়াত এইটো সৰু মটৰীয়া একজেক্টলি ডাউন টাউন সৰু মটৰীয়া। আৰু এতিয়া আমি মানে ৰেবতে কেইদিনমানৰ কাৰণে ইয়াত আছিলে কাৰণে মই আহিছোঁ, আৰু লগতে এতিয়া আজি এসাঁজ খাম। ৰেবতে বনাই খোৱাব ন ৰেবত, এই মানে ৰেবতৰ হাতৰ যিটো বনোৱা, মানে ৰেবতে যিটো বনায় খাই বহুত মজা লাগে। বিশেষকৈ মানে গাহৰি মাংস হ'লেতো আৰু বেছি ভাল লাগে, কিন্তু আজি কোনো ধৰণৰ মানে ইউনিক ৰেচিপিটো নবনায়। কি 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 বনাবি ৰেবত, কি কি বনাবি, শুকানকৈ বনাব, ড্ৰাই ফ্ৰাই বনাব, কি কি কি, আলু আৰু বিলাহী ন, আলু বিলাহী শুকান ড্ৰাই ফ্ৰাই বনাব গাহৰি লগত। আৰু বহুত দিনৰ গাহৰি খোৱা নাই, আৰু গুৱাহাটীত মানে 380 টকা লৈছে গাহৰিটো আৰু কেজি। আৰু মানে একদম ফূৰ্তিৰ খবৰ এটা আছে, মই কৈ দিছোঁ, ফূৰ্তিৰ খবৰটো জনাই দিছোঁ। বহুত দিনৰ পৰা আপোনালোকে ৰেবতক মানে আমাৰ ভিডিঅ'ত ৰেগুলাৰলি দেখা নোপোৱা হৈ গ'ল। তাৰপিছত সুধি আছিলে যে, বহুতে সুধিছিলে মাজে সময় যে ৰেবতা ক'ত গ'ল, আজিকালি ৰেবতাক নেদেখাই বুলি। তাৰপিছত এতিয়া মানে আমাৰ ছাৰে মানে দুটা চাকৰি ক্ৰেক কৰি থৈ দিছে। তাৰ এইফালে চাওক, ছাৰে নিজে ক'ব আৰু, ছাৰ মানে আমাৰতো চাকৰি নাইকিয়া, মানে এতিয়া সি অফিচত কাম কৰিব, চাকৰি কৰিব, তেতিয়াহ'লে আমিতো ছাৰ বুলি মাতিব লাগিবগৈ। সেইকাৰণে এতিয়া ছাৰ বুলি কৈ লৈছোঁ আৰু, ছাৰ কি কি চাকৰি, দুটা সৰু সুৰা চাকৰি হ'লেও কি চাকৰি কৈ দিয়া আকৌ। দুটা গ্ৰেড থ্ৰী আৰু এচিষ্টেণ্ট জেলৰ পষ্ট দুটা পাইছে, আৰু দুটাৰে কি কি হয়, কি কি হয়, এইটো গ্ৰেড থ্ৰীটো কি আছিলে, এচিষ্টেণ্ট জুনিয়ৰ এচিষ্টেণ্ট PWDৰ জুনিয়ৰ এচিষ্টেণ্ট, মানে আৰু খুবেই ভাল খবৰ। আৰু ভাল লাগিছে ৰেবতে পাইছে, আমিতো বাৰু এইবিলাকত মানে পাবও নোৱাৰোঁ, আৰু পঢ়া শুনাও নকৰা হৈ থাকিলোঁ, নিজৰ কামতে ব্যস্ত থাকোঁ। যিটো মানে আমাৰ ৰেবতে মানে 1.5 বছৰ আমাৰ লগত মানে ইমানটা কমকৈ লগ ধৰি নিজে পঢ়া শুনা কৰি কষ্ট কৰি মানে কষ্টৰ ফলত চাকৰিটো পাইছে, ভাল লাগিছে বুলি মানে ইমানটা টাইপ কৰিছোঁ বুলি নহয়, কিন্তু মানে সঁচাই মানে প্ৰাউড কৰিবলগীয়া কথা যে মানে পাইছে, ভাল লাগিছে। লগৰৰ মাজত মানে দুজন লগৰীয়া পাইছে, আৰু এজন আনন্দ পায়েং বুলি মোৰ লগৰ, একেলগে লখিমপুৰত পঢ়িছিলোঁ, ৰুমত একেলগে থাকিছিলোঁ, সিও পাইছে, দুজনৰ কাৰণে মানে বহুত সুখী হৈছোঁ আমি। আৰু সেই বুলিয়ে মানে ৰেবতে মই পাৰ্টি বুলি কৈ থকাৰ কাৰণে আজি মানে মাংস বনাই মানে ইয়াৰ হাতৰে খুৱাব আৰু, মেইন পাৰ্টি মানে ঘৰত হ'ব বোলে, গাহৰি মাৰিব বোলে ঘৰত, হেভি পাৰ্টি হ'ব। আৰু এতিয়া মানে আমি নৰ্মেল কি কয় গাহৰিৰে কাম চলাই ল'ম ন ইয়াতে, ইয়াত মানে এনেকৈ বনাই খুৱাব আৰু, এনেকুৱাই হয় আৰু। কিছুমান মানে এতিয়া বহুত কাহিনী আছে, কেতিয়াবা শুনাম বুলি ভাবোঁ, কিন্তু বহুত দিন হ'ল যে ব্লগিং শ্লগিং বনোৱা নাই, বনোৱা নাই সেইকাৰণে মানে কোৱাও মানে এইবোৰ কথা নোকোৱাই হৈ গ'লোঁ, এনেকুৱা লাগে কথাবোৰ। তাৰপিছত বহুত দিনৰ মানে ৰেবতক লৈ কথা কিছুমান ক'ম, বা ৰেবতেও ক'ব, ময়ো কৈ দিম কেইটামান, মানে ডিগ্ৰী পঢ়োঁতে, ডিগ্ৰী মানে অলপ আপোনালোকে মানে ইয়াৰ পৰা প্ৰেৰণা ল'ব পাৰিব, বেলেগকৈ একো মানে এই কি বুলি ক'ম, লেভেল মাৰি বা কিবা কৰি কোৱা নাই, চিম্পল সহজ সৰলভাৱে ল'ব যে ৰেবতৰ কাহিনীটোৰ পৰা কিবা এটা আপোনালোকে শিকিব পাব সেইটো বুলি ভাবি ল'ব। পলাই গ'লি হেই সোনকালে, ইয়াক দেখাই ক'ব লাগিব, আহিল হেই দৰ্জাতে। এতিয়া মানে এইফালে এতিয়া ইয়াৰ মানে কি হ'ল, আমি প্ৰায় সেইটো মাজি লগৰ এজনীও আছে, হেই তই দৰ্জা খুলি দেখাত, এনেকৈ দেখাত নহ'ব। আৰু এইফালে ৰেবতে আছে, মানে আমি এই মাজি, মই আৰু মানে মিগাং, আনন্দ এনেকুৱা, আৰু ভুৱন আৰু এজন লগৰ আছিলে, মানে সকলোৱে মানে একেটা ৰুমত লখিমপুৰত পঢ়িছিলোঁ, একেটা ৰুমত থাকিছিলোঁ NL কলেজত। আৰু
সেই তাত পঢ়ি থাকোঁতে মানে এন এল কলেজত পঢ়ি থাকোঁতে চবেই একেলগে থাকিছিলোঁ, এটা ৰুমতে এটা ঘৰতে থাকিছিলোঁ, মানে একেলগে থাকিছিলোঁ আৰু প্ৰায় আমি 4-5 বছৰ একেলগে থাকিলোঁ ন তাত ৰুমত, 5 বছৰ একেলগে থাকিলোঁ ৰুমত। আৰু মানে এই যেতিয়া মানে 3 বছৰত লোকে ডিগ্ৰী পাছ কৰি গুচি যায়, তেতিয়া 3 বছৰত লোকে ডিগ্ৰী পাছ কৰি গুচি যায়, কিন্তু আমাৰ ৰেবতৰ কেইখন বেগ আছিলে 19খন ন, ই লাজ কৰিছে চাগে ক'বলৈ, মই কৈ দিছোঁ কিন্তু লাজ কৰিবলগীয়া কথা নহয়, 19খন বেগ আছিলে। আৰু 19খন বেগ আছিলে তাৰপিছত তাৰপিছত যেতিয়া মানে 4 বছৰত 4 বছৰ পাৰ হোৱাৰ পাছত 14খন আছিলে কিনা, 4 বছৰ পাৰ হোৱা 4 বছৰ পাৰ হোৱাৰ পাছত মানে 14খন বেগ আছিলে। 14খন বেগ মামুলি নেকি ভাবি চাওকচোন, 14খন বেগ পেপাৰ আছিলে। আৰু তোৰ মেজৰটো মেথছ আছিলে ন, মেথছ মেজৰ আছিলে, আৰু মেথছ মেজৰ আছিলে, তাৰপিছত 14খন পেপাৰ বেগ আছিলে, মেজৰৰো বেগ আছিলে, বাকী বহুত মানে কি কি পেপাৰ আছিলে মইতো পাহৰি থাকিলোঁ, ইয়াৰহে মনত আছে 14খন পেপাৰ বেগ আছিলে। আৰু সেই 14খন পেপাৰ এবতে মানে 1 বছৰত পঢ়ি 2টা ছেমিষ্টাৰত লাষ্ট মানে লাষ্ট চান্স আছিলে আৰু 2টা ছেমিষ্টাৰৰ, সেই মানে 2টা ছেমিষ্টাৰ মানে 1 বছৰ লাষ্ট চান্স আছিলে, আৰু সেই বছৰত মানে 1 বছৰৰ ভিতৰত 14খন পেপাৰ ক্লিয়াৰ কৰি দিছে একদম মানিবলগীয়া কথা। কিন্তু তেতিয়াৰ পৰা মানে ৰেবতক মানুহ আকৌ, তাৰপিছৰ পৰা মানে তাৰ পাছতো সি মানে ইয়াৰ কাৰণে বহুত আপ এণ্ড ডাউন আছে আৰু গোটেই ফুল ডিটেইলত ক'ব নাযাওঁ। তাৰপিছত তই কি কৰিছিলি কৈ দিছোঁ অলপ, কি কি শিকিলিগে, জিমত আছিলে, জিমত ট্ৰেইনাৰ হিচাপে আছিলে, সকলো গল জিমত মানে কোচিং ট্ৰেইনাৰৰ কোচিং লৈছিলি ন, ট্ৰেইনাৰৰ কোচিং লৈ মানে জিম ট্ৰেইনাৰ হিচাপে আছিলে। তাৰপিছত আকৌ মানে ভাবিলে যে এনেকে কৰি থাকিলে নহ'ব বুলি ন, মানে ফাইনেন্সিয়েলি বহুত প্ৰব্লেম হৈছিলে আৰু ঘৰৰ মানুহেও কৈ থাকে আৰু মানে চাকৰিটো লাগে বুলি, আজিৰ যুগত আৰু সকলোৱে মানে চাকৰি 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 নহ'লে ছোৱালীও নিদিব, চাকৰি নহ'লে সন্মানো নিদিব, সেনেকুৱা টাইপৰ অলপ কিছুমান কথা আহি পৰে। সেয়াই ভাবি মানে ৰেবতে লাষ্টত মানে পঢ়া শুনা অলপ কৰিলে, পঢ়া শুনা কৰি মানে আমাৰ লগত মাজত ব্লগ ওলাই থাকিছিলে ন লকডাউনত, সেইটো সময়ত পঢ়া শুনা কৰা নাছিলে, সেইটো সময়ত জিম ট্ৰেইনাৰ আছিলে, তাৰ পাছৰ পৰা পঢ়া শুনা কৰিব ধৰিলে ডিব্ৰুগড়ত গৈ থাকিলে তেনেকেই। তাৰপিছত এবছৰমান পঢ়া শুনাৰ পাছত এছআইটো পাছ কৰিছিলি ন, এছআই পাছ কৰিছিলে, ভাইভাও দিছিলে, কিন্তু লাষ্টত মানে ছেলেকশ্যন নহ'লগৈ, আৰু তাৰপিছত ছেলেকশ্যন নহ'ল, এছআইত ছেলেকশ্যন নহ'ল, এছআই ছেলেকশ্যন নোহোৱাৰ পিছত এতিয়া মানে দুটা দুটাত পাই গ'লে গ্ৰেড 3 আৰু জেইলত। আৰু আমাৰ এবতৰ মানে এইটোৱে মানে আজি মানে সেই তাৰে ফূৰ্তিত মানে সি আজি মোক মাংস খুৱাবলৈ মানে আৰু দুজনমান লগৰ আছে সিহঁতক পাছত দেখুৱাওঁ মাংস লৈ আনিছে খুৱাবলৈ এতিয়া। তাৰপিছত এয়াই মানে মই ৰেবতৰ কাহিনীটো কৈ মানে জাষ্ট আপোনালোকক এইটো ক'ব বিচাৰিছোঁ, মানে বহুত আপছ এণ্ড ডাউনছ আছিলে, মই ইমান ডিটেইলত ক'ব যোৱা নাই, মানে জীৱনত কেতিয়াও মানে হাৰ মানিব নালাগে। ৰেবতৰ পৰা দেখিলোঁ মানে 14খন পেপাৰ 1 বছৰত যে ক্লিয়াৰ কৰাটো সাধাৰণ কথা নহয় বুলি ভাবোঁ মই, 14খন বেক পেপাৰ ক্লিয়াৰ কৰিও তাৰপিছত আজি মানে পঢ়ি শুনি ইমান আগবাঢ়ি গৈছে, যেনেকৈ হ'লেও চাকৰি এটা পাব পাৰিছে, বহুত ভাল লাগিছে, বেষ্ট অফ লাক দেই নতুন চাকৰি, চাকৰি পোৱাৰ পিছত আমাক চিনি নোপোৱা নহ'বি আকৌ, পাছত আমি জেইলৰ চাহ মাতিব লাগিব, জেইলৰ চাহ ভাল লাগিছে নাই, কেনেকুৱা লাগিছে কৈ দিয়া আকৌ, মনটো ভাল লাগিছে।